জার্নি সহযোগ করেছে হাইড এন্ড সিক ক্লাসিক। প্রতিপলে জীবন নদীর দরে বই থাকে নজনাকে, কাইতে বিন্ধা মন গুরুজি উঠে প্রতিবাদর ভাষার দরে, নতুন রং এধানি বরং দুখর হৃদয়ত প্রেমরা বাহন, তোমাতে জীবন অনুপম চাঁদনি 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 চাঁদনি। কি করেছে দুইটা ইয়াত? কি হল ইটোয়ে সিটোর মুখলে চাই আছে যে? মই কিবা এটা সুধিছো। মইতো ইয়াতে থাকো। ফুকন ছাৰক সুধক কলৈ আহিছিলে। মই ন মই মানে চানমাৰী ব্ৰিজখন খুব ভাল পাওঁ, মাজে মাজে চাবলৈ আহো। চালে দলম মন পুৰাই। এতিয়া যাওক। অ'কে মামা ছাৰ। ফুকন আৰু কিবা কব? আপুনি ময়ূৰ বিবাহ চক্ৰৱৰ্তীক আগৰ পৰা চিনি পায়? কি হল একো নকলে যে? মোৰ মতে নাপায়। এই মই তোক সুধিছো নেকি? নহয় অনুমানত কৈছো। অ ফুকন ছাৰ, অ পা অ আগৰ পৰাই পাওঁ। কি কৰিছে আপুনি এইবোৰ? অ তোমালোকে ইমান দেৰি কৰিছা যে? ৰব ৰব, আপোনাক মই বেলেগ কথা এটাহে সুধি আছো। আচ্ছা কি সুধিছিলানো বাৰু তুমি? এইবোৰ কি কৰিছে আপুনি? ডিনাৰ, আজিৰ পৰা ব্ৰেকফাষ্ট আৰু ডিনাৰ মই ৰেডি কৰিম। কিন্তু কিয়? কিয় বুলি সুধিলে যে? কাৰণটো আপুনি নাজানে। আপোনালোকে দেখোন সকলোৱে মিলি কৰা প্লেন আছিলে। তুমি এইবোৰ কি কৈ আছা? মই ইয়াৰ কথা শুনি মোৰটো বেয়া কৰিব নালাগে দাদা। কুকুৰে নাখাই কি পাগলে নকয় কি? Right. কুকুৰে নাখাই কি? মই কিন্তু কুকুৰ নহয়। প্ৰথম দিনা ডিনাৰত মোক বোৱাৰীয়ে খাবলৈ কি দিলে? কোনেও চাগে পাহৰা নাই। সকলোৰে আঞ্জা নৰ্মেল, কিন্তু মোৰ? আকৌ ব্ৰেকফাষ্টত কি দিলা? অটছৰ লগত শিলগুটি। ভাগ্য ভাল যে তোক বিহ দিয়া নাই। চান্দিনী বুলিহে জ্বলা আৰু শিলগুটি দিছে। মই হোৱা হলে তোক মাৰি পেলালা হেতে। দেখিছে দাদা কি প্লেন কৰিছে মোক মাৰি পেলোৱাৰ? মোক মোক মাৰি পেলাব? নাই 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 নাই, মই আইনৰ সহায় ল'ব লাগিব দেই। মোৰ মোৰ প্ৰাণৰ ভয় আছে, মই এক জেলত ভৰাব লাগিব। আৰে ভয় লাগিছে? মোৰ কিন্তু ফল্স কেছ বনাবলৈ বেছি পৰ নালাগিব। কোম্পানী শ্বেয়াৰ কাঢ়ি ল'বলৈ মোক হত্যাৰ চেষ্টা চলাইছে বুলি পুলিচক জনোৱাৰ লগে লগে আপোনালোক আটাইবোৰে গৈ জেলত সোমাবগৈ। সোমোৱাচোন জেলত, ময়ো চাওঁ তোক। খং উঠিছে দাদা এওঁৰ। চান্দিনী দেখিছে নে কেনেকুৱা কৰিছে? খং উঠিছে তেওঁৰ। অ জান আহাচোন, আহা তুমি বহিলো, আহা কিবা এটা খোৱা। অহ দেখিছে দাদা, তেওঁ মই ৰন্ধা নাখায়, বি দিছো বুলি ভাবিছে। আহক আহক আপুনি বহকচোন, আহক বহক। দাদা গো তুমি এতিয়া কি কৰিম? চান্দিনী মই যি কৰিম সেইটো আপুনি সপোনতো ভাবিবই নোৱাৰে। মোক ভালদৰে নাজানে বাবেহে যুঁজি আছে। হাৰিবলৈ সাজু থাকক। আপুনি খাওক, নোখোৱাখিনি ফ্ৰিজত থৈ দিব। এসপ্তাহ নিজে
ৰন্ধাখিনি খাই থাকিব পাৰিব। বেয়া লগা নাই, কি কৰি আছিলা? নহয় মানে ছাৰ, ৰিপৰ্টখিনি চাই আছিলো। চাওঁ মোক দিয়াচোন। তুমি ছাৰ মাতিছিলে? তুমি? আচ্ছা ছাৰ, আপুনি হঠাৎ মোক এনেকুৱা মাতিলে যে কিবা ইমাৰ্জেঞ্চি হৈছে নেকি? তোমাৰ লগত মোৰ এটা ইম্পৰ্টেণ্ট কথা আছে। হয়, কওকচোন। গুড মৰ্ণিং ছাৰ, আহিলে? ৰ'ব, মই আপোনালৈ চাহ একাপ লৈ আহিলে। কি চাহ খাবলৈ আহিছো? আঁতৰ হোৱা। নহয় ছাৰ, মই দিয়া চাহ খাই আপুনি ভাল পাই যে সেইকাৰণে দিছো। এতিয়া একো আগৰ দৰে হৈ থকা নাই, এনেই মূৰটো গৰম। নিজৰ কামত যোৱা। ময়ূৰ ক'ত? ময়ূৰ ছাৰ, ময়ূৰ ছাৰ, তোমালোকৰ ময়ূৰ ছাৰ, মই মাতিছো বুলি কোৱা। আপুনি নিজে গলে ভাল হব নেকি ছাৰ? মই তোমাক যাবলৈ কৈছো নাই, যোৱা। হোৱাট হেপেন্ড, কি হৈছে? দাদা দেখোন, তোমাৰ লগত মোৰ কথা আছে। ভগৱান, তুমি যোৱা। আচ্ছা কওক, মোৰ অফাৰটোৰ কথা কি ভাবি? তোমাৰ অফাৰৰ কথা বাদ দিয়া। ভণ্টিক তুমি কিডনেপ কৰিছা? ভণ্টিক মানে নবৌ। আরে দাদা, কি কথা কৈছে আপুনি? মই নেক কৰিম। তেতিয়া পুলিচে তোমাক সন্দেহ কৰিছে কিয়? পইণ্ট এটা আছে। পুলিচে ভাবিছে মই দাদাক ব্লেকমেইল কৰি কোম্পানীটো লৈছো, সেইকাৰণে কিডনেপাৰ কেছটোত মোক সাঙুৰি লৈছে ছাৰ। তুমি সঁচাকৈ কৈছাতো? আপুনি নিজেই ভাবকচোন, আপোনাৰ ভনীয়েকক যদি মই কিডনেপ কৰো, আপোনাৰ লগত বাৰু মই বিজনেছ কৰিবলৈ লওঁ নে? চাওক দাদা, মই চন্দ্ৰিকাক বেয়া পাওঁ, কিন্তু বৰুৱা দাবা তেওঁলোকৰ ঘৰখনক মই বেয়া নাপাওঁ। কেতিয়াবাতো মই চন্দ্ৰিকাকো ক্ষমা কৰি দিব বিচাৰোঁ, সেইকাৰণেতো তেওঁলোকৰ ঘৰত আছোগৈ। আপুনি বিশ্বাস কৰক, তোমাৰ কথাবোৰ মই মানিছো, কিন্তু তুমি যদি একো কৰাই নাই তেনেহলে পুলিচক তেনেকে খবৰ কোনে দিলে? আশা, মোৰ কি হৈছে তোক মই এনেকে কব নোৱাৰো। যদি বন্ধুক জীয়াই ৰাখিব বিচাৰিছ তেতিয়াহ'লে মোৰ ওচৰলৈ আহ। কৈছো নহয়, ফোনত এনেকে ক'ব নোৱাৰো। কি দেউতা, খাই ল'ব নেকি? আহিলে ভাল আছিল, বাকী তোৰ কথা। ৰাখিছো। তানিনী, খোৱাৰ কথা কৈছিলা? অফিচ যাবলৈ দেৰি হোৱা নাই জানো? সেইটো আৰু এতিয়া মোৰ অফিচ নহয় চেনিনি, কোম্পানীটো নিজ হাতে কৰিছিলো বাবে সেইকাৰণে গৈ থাকো এনেই। দেউতা, পেহীয়ে আপোনাক বেয়া পাই আছে। পাবই। পাবই যদি জানে তেতিয়া পেহীয়ে বেয়া পোৱা কামটো কিয় কৰিলে? উপায় নাই চেনিনি। কি উপায় নাই? সবৰে উপায় আছে। কিবা যদি তকলিফ আছে মোক কওক আপুনি, মই আপোনাৰ দৰে ইমান কথা নাজানিব পাৰো, কিন্তু সৰুৰে পৰা অকলে চলি চলি ডাঙৰ হৈছো যে কোনটো তকলিফ কেনেকে দূৰ কৰিব লাগে মই সব জানো। তোমাৰ এই পজিটিভ কথাবিলাকৰ কাৰণে মই এতিয়াও বহুত আশা লৈ আছো শান্তিনী। এতিয়াও ভাবো আকৌ সকলোবিলাক আগৰ দৰেই হব, মন আকৌ ঘূৰি আহিব। দেউতা, জানো তুমি মোৰ বাবে ইয়াত আছা, কষ্ট পাইছা যদিও সহ্য কৰিছা, আৰু অলপ সহ্য কৰাছো। ভাবি লোৱা, তোমাৰ এই দেউতাটোৱে সহ্য কৰিছে, গতিকে ময়ো সহ্য কৰো। কিন্তু দেউতা, সেই মানুহটোক ঘৰত থাকিবলৈ দিয়াৰ কাৰণটো কোৱা হলে সবৰে কষ্টবোৰ কমিলহেঁতেন। বাঢ়িব, নকমে। দেউতা, পাৰিলে আৰু কেইটামান দিন তুমি বিশ্বাস ৰাখাচোন মোৰ ওপৰত, সকলোৰে ভাল কৰিহে মই মৰিম। কিনো মৰা চৰা কথা কৈ থাকে বে,
কি করো, খং উঠিলে বেছে ওলাই যায়। নিজক সলনি নকরাকৈ এনেকে থাকা, পারিলে তাকো কবা তার দেউতা কেতিয়াও সলনি হওয়া নাই, তাক জীবন বুলি ভবা, দেউতাকটো হয়ে আছে। কিও জানে আপুনি যে একে হয়ে আছে, কিন্তু মাঝে মাঝে যে পুক সোমাই যায় মাথাটোত পাগলদাল, করিম কি? দেউতা একো নাখালেচোন। অর্জুনক দায়িত্ব দি একো লাভ নহব, কালির পর একবার খবর নাই, ভাল বেয়া সাবলে নাই, আজ সিধাকে সুদিন তাক। মন মন ও আপুনি মনক মাত, ই বাথরুমত সোমাইছে, বহকচোন। বাথরুমলে গৈছে না ভন্টিক লুকুয়াই থোৱা ঠাইলে গৈছে? কি কলে আপুনি? কি কলো বুঝা নাই, মনে ভন্টিক কিডনেপ করেছে। মোক পখিলামায়ে আপনার সন্দেহর কথা কৈছিল, কিন্তু এই কথাটো মোর আর পখিলামার ওসরতে জি কলে, মনের ওসর কলে কি হব আপনি জানি নহয়। কি কলে তো হা, ভয় দেখাইছ তো মুখা, ভয় দেখাইছ মুখা। মামা, ধনিকার গার পর হাত আঁতরোয়া। এইলে কি কইবা, এনেকুয়া হাত কিমান ভাঙিছো পাহরিছা নাকি? মন বাবা, তাই অল্প ভিতরলে যাচ্ছ। তুমি ভিতরলে যা ধনিকাই, এনেকুয়া মানুষের লগত কেনে কথা পাতিব লাগে সেটা মই ভালদরে জানো। পুলিশক কম মই সকলো সঁচা কথা বাহির করিম মই। পুলিশক মাতে মিডিয়াক মাতে মাতি থাকিব, পুলিশ মিডিয়ালয় ভয় করা মানুষ তোমালকহে, মই নহয়। শিয়ালজ্জাত, তুমি তুমি মোক ইমান বেয়াকে কইছা। বেয়াক কবলে কোনে বাধ্য করেছে? আজিলকে কেতিয়াবা বেয়াকৈ কৈছিলো নাই কোৱা, কিন্তু আজি কবলে তুমি বাধ্য করিলা। ইয়াতকৈ বেছি হলে বেলেগ কিবা পাবলৈ সাজু হৈ থাকিবা। মন মনে মনে থাকক অলপ, এনেকে নিজৰ মাজত কাজিয়া লাগি থাকিলে বেলেগ মানুহ পলাই সাৰিব। হেল্ল' ছাৰ, এই আপুনি কোৱা কামটো আজি নহব, ইয়াৰ বেকগ্ৰাউণ্ডটো আজি অলপ বেলেগ। কি, ময়ূর হায়দ্রাবাদৰ পৰা আহোঁতেতো তাৰ বেংক বেলেন্স একেবাৰে নাছিলে, তেনে কোম্পানীৰ শ্বেয়াৰ কিনিবলৈ সি ইমান টকা কত পালে? নাজানো বুলি কলে নহব নহয়, আপুনি সোনকালে খবৰ লওক সি ইমান টকা কত পালে। বা, ইমান ইম্পৰ্টেণ্ট মানুহ নে মই? মই আপোনাৰ লগত পাছত কথা পাতি আছো। কাৰ লগত কথা পাতি আছিলা জান? সিঙৰ লগত। এনেকৈ মনে মনে আনৰ কথা শুনি থকাটো ভাল মানুহৰ লক্ষণ নহয়। কোনে কলে মই ভাল মানুহ? মইতো বেয়া মানুহ, সিধা কথাত কবলৈ গলে মই এটা লেতেৰা মানুহ। হল খোজ এতিয়া। আচ্ছা চন্দ্ৰিকা, মই যে এইখন ঘৰত থাকিবলৈ লৈছো, কোম্পানীৰ শ্বেয়াৰ কিনিছো, এইবোৰ কিয় কৰিছো তোমাৰ জানিবলৈ মন নাযায়নে? মোৰ জনাৰ প্ৰয়োজন নাই। তোমাৰ জনাৰ প্ৰয়োজন নহলেও মোৰ কিন্তু কোৱাৰ প্ৰয়োজন আছে, তোমাৰ কাৰণে কৰিছো। তোমাৰ বিশ্বাস হোৱা নাই ন? বিশ্বাস কৰা জান, তোমাক ইমান দিনে কৰি অহা অত্যাচাৰৰ কাৰণে মই আজিও শান্তিত থাকিব পৰা নাই। প্লিজ জান, মোক আকৌ আগৰ দৰে মৰম দিয়া, প্লিজ। তই মোক চমাইলি হা, মোক চমাইলি তই। তাক দেখি বুঝিছো নহয়, মই রকম খাই মামায়েকৰ লগত কাজিয়া কৰিবলৈ মন গৈছে তার। অ মন গৈছে, কি ভুল কৰিছো মই হা? মামায়ে মিছা বদনাম এটা আহি মোক ঘৰত দি থৈ গৈছে, আৰু মই মনে মনে ঘৰৰ ভিতৰত সোমাই থাকিব লাগে। তেনেহলে কি কৰিবি তই? তেখেতক ঘৰলৈ গৈ তই গালি পাৰি? গালি নাপাৰো, মোক মিছা বদনাম দিয়া মানুহৰ জীৱা কাটি পেলাক। মনে ভন্টিক কিডনেপ করেছে, পুলিশক কম মই সকলো সঁচা কথা বাহির করিম মই। ওলাই যাও, কাম এটা আছে। একো কাম নাই, দিনৰ দিনটো তই কাম কৰিলি, এতিয়া ঘৰ থাক। মোক কোনো কেয়ালৈ দেখুৱা নালাগে। তোক একো দেখুৱাৰ প্ৰয়োজন নাই,
মই জানো তই কলৈ যাবলৈ ওলাইছ। কলৈ যাবলৈ ওলাইছো কোৱা? অ কত যাবলৈ ওলাইছ? হোৱা চাহ খোৱা। মন নাই তাৰ এতিয়া মন নাযায়। তাক দেখি বুজিছো নহয়, মদ অকণ খাই মোমায়েকৰ লগত কাজিয়া কৰিবলৈ মন গৈছে তাৰ। অ মন গৈছে? কি ভুল কৰিছো মই হা? মামাই মিছা বদনাম এটা আহি মোক ঘৰত দি থৈ গৈছে আৰু মই মনে মনে ঘৰৰ ভিতৰত সোমাই থাকিব লাগে। তেনেহলে কি কৰিবি তই? তেখেতক ঘৰলৈ গৈ তই গালি পাৰি? গালি নাপাৰো। মোক মিছা বদনাম দিয়া মানুহৰ জিভা কাটি পেলা। জিভা কাটে? এই সেইটো মানুহৰ লগতে দেখোন তই কোম্পানী চাকৰি কৰিছিলি, এতিয়া কি হল? এইখিনি বিশ্বাস নাই তোৰ? অ এইখিনিয়ে মোৰ বিশ্বাস। মোক যে আনে ঠগে সেইটো মই সদায় পাহৰি থাকো। আনক বিশ্বাস কৰাটোৱে মোৰ ভুল। কোনো নথকে তোক, নিজে থকাও তই। কোনো নাথাক তত তই দুটা মুখে বুজাব লাগে, মই তহঁতক বুজাব লগা হৈছে। হা চাহ খোৱা লোৱা। অ তই ল, মই নাখাওঁ। খাবলৈ কৈছো নাই তোক, চুপ চাপ খাই থাক ল। পেহীৰ হাতত ধৰি ডিঙিত চেপা মাৰি ধৰিছিল মানুহটোৱে। কি কথা কয় হে মামা? অসভ্যালি কেনেকৈ হল বুলি কলে যে? আপুনি কি বুলি ভাবিছে? আপুনি যেতিয়া যি মন যায় তাকে ডিসিশন ল'ব আৰু আমি পাণ্ডৰৰ খেল চোৱাৰ দৰে হাত চাপৰি বজাই থাকিম? শুনিব লাগিব, মোৰ ঘৰত আছে, মোৰ খাই আছে, গতিকে মই যি কওঁ সেই কথা আপুনি শুনিব লাগিব। জয়, আপুনি কিন্তু মোৰ লগত তৰ্ক নকৰিব। ময়ূৰৰ লগত আপোনাৰ সম্পৰ্ক দেখি মোৰ অনুমান হৈছে তাৰ লগত আপোনাৰ এটা মধুৰ সম্পৰ্ক গঢ় লৈ উঠিছে। ময়ূৰক কব চব চকু মুদি সহ্য নকৰিম, ধৈৰ্যৰ সীমা মোৰো আছে। যাওক, হাতো নহয় মই, মনত ৰাখিব যোৱা। বস্তিলৈ গৈছিলো মই। বস্তিলৈ কিয়? মোৰ ভণ্টিৰ কিডনেপাৰক লগ কৰিবলৈ। কিডনেপাৰক লগ কৰিবলৈ মানে? মনে ভণ্টি কিডনেপ কৰিছে, মই 200% খাটাং। ময়ো 100% কনফাৰ্ম। আপুনি পাগল হ'ল? প্লেনটো গৈছে, ইয়াৰ মনে কিডনেপ কৰা নাই। এটা কোনে কৰিছে কওক দেউতা? কোনে কৰিছে মই নাজানো। প্লিজ চান্দিনী, প্ৰশ্ন নকৰিবা, কিন্তু মনে যে কৰা নাই সেই কথা মই জানো। কওকচোন মোক, আপুনি অশান্তি পাই আছে কাৰণেহে সুধিছো বাৰ বাৰ। সব ঠিক কৰি দিম কওক এবাৰ। কব পৰা হলে ইমান দিনে তোমাক মই নোকোৱাকৈ থাকিলোহেঁতেন নে? নিজে পাই থকা কষ্টবোৰ জানো বেলেগ কোনোবাই বুজে। মই জানো দেউতাক, কিন্তু হব, কিন্তু শব্দটো সৰু। এই কিন্তুটোৰ কাৰণে মই তোমাক একো কৰিব নোৱাৰো। মাত্ৰ ভাবি লোৱা, তোমাৰ দেউতাৰে নিজৰ দায়িত্ব বুজে। কাইলৈ পুৱাই বস্তিলে যাবা, মনক বুজাবাগৈ। দাদাৰ কথাত বেছি ভাবি থাকিবলৈ নক'বা। তাৰ দেউতাকৰ তাৰ প্ৰতি এতিয়াও বিশ্বাস আছে বুলি ক'বা। কিয় যাম? এইটোতো মোৰো ঘৰ, যিমান সময়লৈকে মন যায় যেতিয়ালৈকে মন যায় থাকিম। থাক তেন্তে। বা মাথাটো ঠাণ্ডা কৰিবলৈ শিকিবি।